এরোমা অফ আসামিজ কিচেনত আপোনালোকক স্বাগতম জানাইছোঁ। মই আজি আপোনালোকক টেঙামৰা গুটিৰে অতি সহজতে কেনেকৈনো জাম প্ৰস্তুত কৰিব পাৰি তাকে দেখুৱাব লৈছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওক। ৰেচিপিটোৰ বাবে মই এক কেজি টেঙামৰা গুটি ভালদৰে ধুই গুটিবোৰ পেলাই পাহিখিনি লৈছোঁ। টেঙামৰা গুটিক টেঙামৰা ফল বুলিও কোৱা হয়। প্ৰথমতে কেৰাহী এখন গেছত পাতি তাত একাপ পানী দি টেঙামৰা গুটিৰ পাহিখিনি দিয়া হৈছে। টেঙামৰা গুটিৰ পাহিখিনি ডুব যোৱাকে আৰু একাপ পানী দিয়া হৈছে। এতিয়া টেঙামৰা গুটিৰ পাহিখিনিৰ ওপৰত এক চামুচ নিমখ দি ভালদৰে লৰাই উতলিবলৈ দিব লাগিব। মই টেঙামৰা গুটিৰ পাহিখিনি নেচেকাকৈ জাম প্ৰস্তুত কৰিব লৈছোঁ। টেঙামৰা গুটিৰ পাহিখিনি গলিবলৈ ধৰিছে। এতিয়া তাত দুকাপ চেনি দি ভালদৰে লৰাই আকৌ উতলিবলৈ দিব লাগিব। টেঙামৰা গুটিৰ জাম প্ৰস্তুত কৰিবলৈ আমাক লাগিব টেঙামৰা গুটি, পানী, চেনি, নিমখ আৰু নেমু ৰস। মাজে মাজে লৰাই টেঙামৰা গুটিৰ পাহিখিনি গলি মিশ্ৰণটো ঘন হোৱালৈকে উতলিবলৈ দিব লাগিব। প্ৰিয় দৰ্শক, মোৰ এই চেনেলটোত আমাৰ পৰম্পৰাগত বিভিন্ন ধৰণৰ সুস্বাদু ৰেচিপিৰ ভিডিঅ' আপোনালোকে চাবলৈ পাব। এতিয়াও যদি আপোনালোকে মোৰ চেনেল এৰোমা অফ আসামিজ কিচেনক ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ন'টিফিকেশ্যন মই ভিডিঅ' পোষ্ট কৰাৰ লগে লগে আপোনালোকে পাই যাব। জামখিনি প্ৰায় প্ৰস্তুত হৈছেই। জাম প্ৰস্তুত হৈছে নে নাই জানিবৰ বাবে পাত্ৰ এটাত পানী অলপ লৈ তাত হেতাখনেৰে এটোপাল জাম পেলাই চাব। যদি জামখিনি গোট মাৰি পাত্ৰটোৰ তলিত ৰৈ যায় জানিব জাম প্ৰস্তুত হৈ গৈছে। আনহাতে জামখিনি পানীৰ লগত মিলি গ'লে জাম প্ৰস্তুত নাই হোৱা বুলি বুজিব আৰু তেতিয়া অলপ সময় উতলিবলৈ দিব লাগিব। এয়া চাওক, জাম প্ৰস্তুত হৈ গৈছে। এতিয়া লগে লগে গেছৰ জুই নুমুৱাই দিব লাগিব। এতিয়া জামখিনিৰ ওপৰত ডাঙৰ চামুচেৰে প্ৰায় দুচামুচ নেমু ৰস দি ভালদৰে লৰাই ঠাণ্ডা হ'বলৈ দিব লাগিব। টেঙামৰা গুটিৰ জাম প্ৰস্তুত হৈ গৈছে। জামখিনি ভালদৰে ঠাণ্ডা হোৱাৰ পিছত পৰিষ্কাৰ শুকান কাঁচৰ বটলত ভৰাই সাঁফৰ মাৰি ফ্ৰিজত ৰাখি বহুদিনলৈকে ব্ৰেড, ৰুটি, লুচি আদিৰ লগত খাব পাৰিব। দেখিলেনে, ইমান সহজতে ঘৰতে থকা বস্তুৰে জাম প্ৰস্তুত কৰিব পাৰি। আশা কৰিছোঁ মোৰ এই ভিডিঅ'টোৰ পৰা নজনাসকল উপকৃত হ'ব। প্ৰিয় দৰ্শক, আপোনালোকৰ যদি মোৰ এই ভিডিঅ'টো চাই ভাল লাগিছে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। আকৌ নতুন ৰেচিপি এটা লৈ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।